কবিতাৰ শিৰোনাম হৃদয়ৰ প্ৰথম চাক কুঁহিপাত মেলা বৰষুণ। কথা মাধৱী নেওগ, আবৃত্তি হেমন্ত বৰুৱা। এতিয়া বৰষুণ দিছে, ইয়াৰ কোমল ঘাঁহনি দৰাত অনুভূতিবোৰে বৰষুণ সিঁচি ভাল পোৱাৰ সেউজীয়া বুলিয়ে কঠীয়া পাৰিছে। লহপহকৈ বাঢ়িব ধৰিছে তোমাৰ বুকুৰ উমাল পৰশ পাই। নীল ৰঙী সপোন, সোণাৰু বুলীয়া সপোন, জোনাকৰ দৰে উজ্জ্বল, কমোৱা তোলাৰ দৰে কোমল, আপোন ভাৱনাত মস্কুল সপোন সাৰ পাই উঠিছে হিয়াৰ প্ৰথম জাক বৰষুণত। মন কোঠালিৰ দুৱাৰ খিৰিকী খুলি আলফুলে সোমাই আহিছে জোনাক আন্ধাৰৰ কাল জমনিকা ভেটি। জোনাকী পৰুৱাই মেলা পাতিছে, নখটিবোৰে জোনাকৰ কোমল দলিচাত ভাল পোৱাৰ সৈতে মিতিৰালি কৰিছে। ৰূপোৱালী সপোন, সোণোৱালী সপোন, কুঁৱলীৰ দৰে কোমল, ৰামধেনুৰ সাঁতোৰণি সপোন, দুচকুত দুলনি দিছে হৃদয়ৰ প্ৰথম জাক সুৰসনা বৰষুণত। মন আকাশত আলফুলে জোনাক বিচাৰি তৰাবোৰ উজ্জ্বলি উঠিছে। কলীয়া ডাৱৰবোৰে চপৰা চপৰে আঁতৰি গৈছে। জোনাকৰ আমন্ত্ৰণ পাই পপীয়া তৰাটোও খহি পৰিছে। যেন সপোনবোৰে পূৰ্ণতা পাইছে জোনাকৰ আলফুলীয়া আলিংগন।